আজি আপোনালোকক দেখাইছোঁ এজনী পোক, আৰু এই পোকজনী আপোনালোকে কি বুলি কয় কমেণ্ট বক্সত জনাব। গৰমৰ দিনত এই পোকজনী দেখা পোৱা যায়, বিভিন্ন ধৰণৰ গছত পৰি থাকে, আৰু ইয়াৰ শব্দটো আপোনালোকে শুনা পাইছে। ইয়াৰ আচল নামটো ময়ো নাজানো, কিন্তু আমি সৰুৰ পৰা গয়িং বুলি কওঁ, কাৰণ ই শব্দবিলাক গয়িং হিচাপে উচ্চাৰণ কৰে, সেইকাৰণে আমি ইয়াক গয়িং বুলি কওঁ। আৰু ইয়াক গৰমৰ দিনত দেখা পোৱা যায় বিভিন্ন ধৰণৰ গছৰ পৰি থাকে, গা গছত। আপোনালোকে এই পোকজনীক কি বুলি কয় কমেণ্ট বক্সত জনাব ইয়াৰ নামটো, আৰু ইয়াৰ ইংৰাজী নামটো নাজানো, কিন্তু আমি ইয়াক সৰুৰ পৰা গয়িং বুলিয়ে কৈ আহিছোঁ, কাৰণ ইয়াৰ যিটো শব্দ আৰু দিনৰ ভাগত ই একেৰাহে বহুত সময় চিঞৰি থাকে আৰু একেবাৰে কাণত ধৰি যায়। তেতিয়াহ'লে দৰ্শকসকলে ইয়াৰ নামটো জনাব বুলি মই আশা কৰিছোঁ। ইয়াক আকৌ এৰি দিছোঁ গছত।